อกหาตัวกินสิตมอแนนาฮียขอกอตีอากาศคนสอดขอเบอบาดตากอตีฤกษ์กนขอแม่นิมิราจามาขอยกอริมหาจัยกะอาติอานันดาหริดายาวโหลานบขิดดักเฮขบาตาปราเบขาวขุจักขมจัลเดหาดิกัมบาราเบขาวมหาภาวตขเบอกาสมาเตอไลาวเดขิอาขบารลุกบิสมายากาปไลาวโอตขมบักเดขิอาติขสกิตามอติกุรุปุโรหิตขอแม่อุทิลานิปติมูร์ติดารีอกานิคุณดาราบายลาบาจาวฮาดอริลาขิดดาขอมสตาคขามอราจาวอาสุจริตติจขมจอยกกาจอยรีกอริลาคุสรคาขิดดาขมสตาเคเบรีฮาดูขังเอขบารุนิรมลบไหลามตีหอกหนูปเจคริสนาสารนาตารตีโอบินายอลังการะกอร์ขอริรดีปิติตาคมบักก็เด็กีอนิมิรามหาปริติโอริลายาคนเบยขายสรณะตาปูจาพรนามิบินาวายกริตานจลิกอริราจาวปรมบกตตาคมบาก็จานิมนเอาคนเบยขายารงเกปูจิลาสารเนหุริรรคันตีเอพระกาเคพระขบาขานาหายขาดเด็กีอาเจนอบรหมารนันดานาตาขมบักก็เด็กีราจาปริติกาลบิลาวอบนเตนิจาวบีมตะกะปุสิลาวอิรามจานิลุตุมารปาริขดกุบินดาราวปวิตตกอริยาภูราลุกานิรันตาราวเอติยาเอโนบคิดดอร์จิตุเทียงลุกอร์อัศรนจิตุอัศรนอร์ดาราเทียงลูกเขาคนลูกเขามุกดกว่าเอต้าเบบุสธาเอตุรปฏิอามักศึกษาดีบวิเศษเสกิบเขาคนสอนเขาเบอบาดิตโกติการุปฏิมูห์นัยคุณบุษตุปฏิเทียงลูกอร์มูห์กสตนหอยกติกะอาคาขมาร์เกดีเทียงลูกเขาอบาดิตโกติคุณเอวบาดานิดยาคุยกุยถึงโอปะเรริคิกอนอขมเณิมีราชามหาคอยกอร์เอมหาจักรวาติอานันดอหิดอยรามาเรนิมีโรจัยริคิขมสตกลอยจักรอารมภ์กุริยาเซ่โหยลานอบกิดดกเฮฮิขบาทอปรเบกขุดจ่อขมเอจลเลเดหะดีกมบรเบกเฮฮินิมิรดาลราชขบาทกุยเทียนลูกเอจักรสถานอดกุยเปล่านอจอนกุยเปล่าอุปสติดหอยเซ่อารุเทียนลูกอร์ดีกมบรเบกบุลีกุยเซ่คุณุมายานุหะกุยเอต้าจลันโตเดหุดจลเดหะตาลุยเทียนลูกเอตัดอุปสติดหอยเซ่
মহাভাগৱত সবে অকস্মাতে আইলা দেখিয়া সবাৰ লোক বিস্ময়ক পাইলা, যে মহাভকত স্বৰূপ এই নজন সিদ্ধপুৰুষ সভাত উপস্থিত হোৱাৰ লগে লগে সকলোৱে বিস্ময় হৈ গৈছে, আশ্চৰ্য প্ৰকাশ কৰিছে। তাসম্বাকত দেখি ৰাতি সচকিত মতি গুৰু পুৰোহিত সমে উঠিলা নৃপতি। সেই যজ্ঞত কাম কৰি থকা সকলো ঋষি মুনিয়ে তেওঁলোক অহাৰ লগে লগে থিয় হৈ শ্ৰদ্ধা নিবেদন কৰিছে। মূৰ্তি ধৰি অগণি কুণ্ডৰ ভৈলা ভাজ সাদৰিলা সিদ্ধ সমস্তক সামৰাজ, যে কোনোবা যেন অগ্নি মানে মূৰ্তি ধৰি পেলাই অগ্নিকুণ্ডৰ পৰাহে যেন তেওঁলোক ওলাই আহিছে, ইমান উজ্জ্বল তেওঁলোকৰ শৰীৰ, সেইটো দেখাৰ লগে লগে সকলোকে ৰজা মানে নিমিয়ে সাদৰ সম্ভাষণ জনাইছে। আশ্চৰ্য ঋতিজ সমে যজ্ঞ কাৰ্য এৰি কৰিলা শুশ্ৰূষা সিদ্ধ সমস্তকে বেৰি। বাকী দেৱঋষি ৰাজঋষি ব্ৰহ্মঋষি ঋতিজসকলে যি যজ্ঞ কাৰ্য কৰিছে তাক এৰি থৈ আহি তেওঁলোকক সমাদৰ কৰিছে, আদৰ অভ্যৰ্থনা জনাইছে। সাধুৰ সংগে সবাৰো নিৰ্মল ভৈল মতি সঘনে উপজে কৃষ্ণ চৰণত ৰুটি। তেওঁলোকক লগ পোৱাৰ লগে লগে তেওঁলোকৰ মনৰ গতিবিলাক সলন হৈ গ'ল আৰু সকলোৱে কৃষ্ণৰ চৰণত মানে চিন্তা কৰিছে। এয়াই কাৰণে আমাক সাধুৰ সংগ ল'বৰ কাৰণে মহাপুৰুষ গুৰুজনাই ভাগৱতৰ বিভিন্ন ঠাইত আহ্বান জনাইছে। কপিলেও কৈছে মনঃশুদ্ধি আদি কৰি যতেক আছয় সন্ত মানে সাধুৰ সংগৰ জৰিয়তে আমি মনৰ মলিনতাখিনি আঁতৰাব পাৰোঁ। গতিকে মনঃশুদ্ধি আদি কৰি যতেক আছয় সৎসংগ সবাৰো মূল জানিবা নিশ্চয়। এয়া আজি সাধুৰ সংগ দেই, এইটো সৎসংগ, ইয়ালৈ আমি আহিব লাগিব, তেতিয়াহে আমাৰ মনবিলাক পবিত্ৰ হ'ব। এবাৰ আমাৰ ভুমুৰা আৰু গোবৰুৱা দুয়োজন সখী আছিলে। এতিয়া ভুমুৰাই সদায় ফুলৰ মৌ পান কৰি থাকে, গোবৰুৱাই গোবৰতে লেটিপেটি হৈ থাকে। এদিন ভুমুৰাক দেখি পেলাই গোবৰুৱাই বৰ দুখ বেদনাৰে সৈতে ক'লে, হেৰা সখী, তোমাক ভগৱানে পৰম সুখী কৰি জন্ম দিলে, তুমি সদায় ফুলৰ মৌ ৰস খাই আনন্দ মনে পৰিভ্ৰমণ কৰি আছা, মোক আৰু ভগৱানে দুখৰ মাজতে ৰাখিলে, মই সদায় গোবৰতে লেটিপেটি হৈ থাকিব লগা হৈছে, এই কৃপা কৰি এদিন তোমাৰ লগত নি মোক অকণমান মৌ পান কৰাব নোৱাৰানে? সখীয়েকৰ এই দুখ লগা কথা শুনি ভুমুৰাৰ মনলৈ বৰ এটা সহানুভূতি আহিল। তেওঁ ক'লে, ঠিক আছে, অহাকালিলৈ তুমি মোৰ গুৰি তালৈ ৰাতিপুৱাই যাবা, মই তোমাক লৈ গৈ মই মধুপান কৰাম। ভুমুৰাই আমন্ত্ৰণ জনোৱা দেখি পিছদিনা গোবৰুৱাই ৰাতিপুৱাই গা পা ধুই একদম মানে ভুমুৰাৰ ওচৰত গৈ উপস্থিত হ'ল। ভুমুৰাই তেওঁক লৈ গৈ পেলাই বিশ্বামিত্ৰ মানে এই ঋষিৰ আশ্ৰমত নি পেলাই এপাহ ফুলত তেওঁক মায়ে পেলাই দিলে। গতিকে ফুলৰ ৰস খাবলৈ পাই গোবৰুৱাই কোনোদিন খাব পোৱা নাই, ফুলৰ ৰস খাবলৈ পাই তেওঁ ইমান বিমুগ্ধ হৈ গ'ল, খাওঁতে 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 তাতে টোপনি গ'ল, বেলি ডুবিল, ফুলপাহ জাপ গ'ল, গোবৰুৱা তাতে সোমাই থাকিলে। ভুমুৰাই নিৰ্দিষ্ট সময়ত খাই বৈ গুচি আহিল। পিছদিনাখন সেই ঋষিৰ আশ্ৰমৰ মালিনীয়ে ঋষিৰ মানে পূজা অৰ্চনা কৰিবৰ কাৰণে বিশ্বামিত্ৰ পূজা অৰ্চনা কৰিবৰ কাৰণে হেৰি লৈ গ'ল, ফুলপাহ ছিঙি নি পেলাই ৰজাক দিলেগৈ। ৰজাই লৈ পেলাই মূৰতে ভুমুৱাই গংগাত স্নান কৰি পেলাই উটাই দিলে। কিছু সময়ৰ পিছত বেলি ওলোৱাৰ লগে লগে ফুলপাহ মেল খাওঁতে ভুমুৰা গোবৰুৱা তাৰপৰা ওলাই গৈ পেলাই পাৰত গৈ পেলাই কৈছে, সাধুৰ সংগত আনন্দ লভিলোঁ, মধুক কৰিলোঁ প্ৰাণ, হেৰি কি ঋষি আছিলে এজন বিশ্বামিত্ৰৰ চৰ মূৰত উঠিলোঁ, গংগাত কৰিলোঁ স্নান, কি আছিলে বোলে ঋষিজনৰ নামটো পাহৰিছোঁ, ঋষিৰ মূৰত উঠি পেলাই তেওঁ গংগাত স্নান কৰিলে। গতিকে সাধুৰ সংগই মানুহৰ জীৱনলৈ আমূল পৰিৱৰ্তন কঢ়িয়াই আনিব পাৰে, এইটো কথা তেওঁ কৈছে। সাধুৰ সংগে সবাৰো নিৰ্মল ভৈলামতি, এই নজন সিদ্ধপুৰুষ তাত উপস্থিত হোৱাৰ লগে লগে তেওঁলোকৰ মনলৈ পবিত্ৰতা ভাৱটো আহিলে। বিনা অলংকাৰে কৰে শৰীৰ দীপিতি তাসম্বাক দেখিয়া নিমিৰ মহাপ্ৰীতি, যে নিমিৰজাই এই কোনো অলংকাৰ পৰিধান নকৰাকৈ উজ্জ্বল বেশত অহা কাৰণে পৰম আনন্দিত হ'ল। কৰিলা আসনে বৈশাই চৰণত পূজা, প্ৰণামী বিনাৱৈ কীৰ্তাঞ্জলি কৰি ৰাজা তেওঁলোকক আসনত বহুৱাই লৈ প্ৰণাম জনাই পেলাই তেওঁলোকক কৈছে কি বুলি, পৰম ভকত তাসম্বাক জানি মনে আসনে বৈশাইয়া ৰংগে পূজিলা চৰণে, তেওঁলোক মহাভকত বুলি জানি
আসনত বহুৱাই লৈ সেৱা পূজা তেওঁ কৰিছে। শৰীৰৰ কান্তিয়ে প্ৰকাশে সভাখান সাক্ষাতে দেখিলা যেন ব্ৰহ্মাৰ নন্দন, এওঁলোক যেন ব্ৰহ্মাৰ পুত্ৰ বুলি তেওঁ অনুমান কৰিছে। ৰাসম্বাক দেখি ৰাজা প্ৰীতিত প্ৰীতিকল অভিল অৱনতে নিজ অভিমতক পুছিলা, তেওঁলোকক দেখি তেওঁ পৰম আনন্দিত হ'ল আৰু নিজৰ মনৰ কথাটো তেওঁলোকক ক'লে কি বুলি, জানিলোঁ তোমৰা পাৰি সদগোবিন্দৰ পবিত্ৰ কৰিয়া ফুৰা লোক নিৰন্তৰ। তোমালোকক আমি অনুমান কৰিছোঁ গোবিন্দৰ পাৰিষত তোমালোকে গোটেই জগত তোমালোকে পবিত্ৰ কৰি ফুৰা, এইবুলি নৱসিদ্ধক উদ্দেশ্যি নিমি ৰজাই কথাখিনি কৈছে। হৈলোহোঁ কৃতাৰ্থ পদৰ ৰেণু পায়া আমি জানিলোঁ আজিহে মোৰ তুষ্ট কৃষ্ণস্বামী। এই নিমি ৰজা যিটো অনুভূতি বা অনুভৱ আমাৰ প্ৰত্যেকৰ অন্তৰলৈ আহিব লাগে। কেতিয়াবা যদি আলহী অতিথি ভকত বৈষ্ণৱ আহে তেতিয়া আপুনি অনুভৱ কৰিব যে সেইদিনা আপোনাৰ ঈশ্বৰৰ কৃপা পৰিছে যাৰ কাৰণে এজন অতিথি বা এজন ভকতে গৈ আপোনাৰ ঘৰত পদধূলি দিছে আৰু যিজনৰ পৰা আমি কি কৰিব পাৰোঁ আশীৰ্বাদ ল'ব পাৰোঁ। যে এতিয়া তেওঁ কৈছে যে মই বুজি পাইছোঁ যে কৃষ্ণ মোৰ প্ৰতি সদয় হৈছে। যদি নৰ তনু ইটো ক্ষণিক অস্থিৰ তথাপি দুৰ্লভ মানুহ মনুষ্য শৰীৰ, যে যদিও এই নৰতনুটো অস্থিৰ বুলি মই ধাৰণা কৰিছোঁ তথাপিতো তাহাঁতো দুৰ্লভ মানুহ ভকতৰ সংগ, তাহাঁতোতকৈ দুৰ্লভ ভকতৰ সংগ। সবাৰো পাৱত পৰি পশুপ্ৰণী পাতে কোনো আত্যন্তিক সুখ কহিও আমাতে, যে এতিয়া তোমালোকৰ চৰণত প্ৰণিপাত কৰি জনাইছোঁ যে আত্যন্তিক সুখ কাক বুলি কয় এই বিষয়ে আমাক কোৱা। অসাৰ সংসাৰ আত কিছু নাহি সিদ্ধি ভকতৰ সংগ অনুক্ষণে নবনিধি, যে অসাৰ সংসাৰ ইয়াত কোনো সিদ্ধি নাই, ভকতৰ সংগ যাতে আমি অনুক্ষণে লাভ কৰি নবৰত্ন যাতে লাভ কৰিব পাৰোঁ তাৰ কাৰণে তুমি কৃপা কৰিবা। কোনোবা ৰহস্য ধৰ্ম কহি উক তাক জাত তুষ্ট হৈয়া কৃষ্ণে দেন্ত আপোনাক, যে ৰহস্য ধৰ্ম কি, যিটো ধৰ্মত ভগৱন্ত সন্তুষ্ট হৈ নিজকে দি দিয়ে তাক জানিবাক যদি যোগ্য হওঁ আমি তেবে কহি উক বোলো সবাকো প্ৰণামী। এই কথাখিনি শুনাৰ যদি আমাৰ যোগ্যতা আছে বুলি ভাবে তেতিয়াহ'লে সকলোকে প্ৰণাম জনাই কৈছোঁ এই উত্তৰখিনি আমাক দিয়া। কোন ভাগৱত ধৰ্ম ভক্তি বুলি কাক, কোন মায়া কোনোবা উপায়ে তৰি তাক, কাক বুলি ব্ৰহ্ম কৰ্ম যোগকাৰ নাম অৱতৰি কেশৱে কৰন্ত কোনো কাম। তেওঁ এইকেইটা প্ৰশ্ন কৰিছে, ভাগৱত ধৰ্ম কাক বোলে, ভক্তি কাক বুলি কয়, মায়া কাক বুলি কয় আৰু কি উপায়েৰে আমি মায়া উদ্ধাৰ হ'ব পাৰিম, আৰু ব্ৰহ্ম কাক বুলি কয়, কৰ্মযোগ কাক বুলি কয়, অৱতৰি কেশৱে কৰন্ত কোনো কাম, ভগৱন্তই অৱতাৰ ধাৰণ কৰি কি কাম কৰে, কোন যোগ ধৰ্ম অভক্তৰ কেন গতি, যোগ ধৰ্ম কাক বুলি কয়, অভক্তৰ গতি কেনেকুৱা, এহি নৱগোটা প্ৰশ্ন পুছিলা নিৰপতি। এই নটা প্ৰশ্ন নিমি ৰজাই নজনৰ প্ৰতি প্ৰশ্ন কৰিলে। নাৰদ বদতি শুনা বসুদেৱ সন্ত এহিমতে নিমি জেৱে প্ৰশ্ন কৰিলন্ত, হেৰা বসুদেৱ তুমি শুনা, নিমি ৰজাই যেতিয়া এই নটা প্ৰশ্ন কৰিলে শুনি সিদ্ধ সবে মহাপ্ৰীতিক লভিলা ৰীতিজ সদস্য নিৰপতিক প্ৰশংসিলা। নিমি ৰজাৰ এই প্ৰশ্ন শুনি ৰজাক তেওঁলোকে প্ৰশংসা কৰিলে আৰু নৱসিদ্ধই এটাৰ পিছত এটাকৈ মানে কি কৰিলে, ঋতিজ সদস্য নিৰপতিক মানে ঋতিজ আৰু ৰজাই তেওঁলোকক ৰজাক তেওঁলোকে প্ৰশংসা কৰিলে। নৱসিদ্ধে সিদ্ধান্ত দিলন্ত অনুক্ৰমে নটা প্ৰশ্ন নজনে এটা এটাৰ পিছত এটাকৈ দিবলৈ আৰম্ভ কৰিলে। আত্যন্তিক সুখ কবি কহিলা প্ৰথমে, যে আত্যন্তিক সুখ কাক বোলে কবিয়ে প্ৰথমতে ক'বলৈ আগবাঢ়িছে। প্ৰথমতে কবি সিদ্ধে দিলন্ত উত্তৰ শুনা মহাৰাজক কওঁ কথা সাৰতৰ, যে তোমাক মই সাৰ কথা কওঁ শুনা, যিটো শুনা ৰাজা মহা মুহে অন্ধ প্ৰায় পুত্ৰৰ দ্বাৰা দেহতেকে আকুল সদায়। যি মানুহ সদায় পুত্ৰ ধন জন সুখ ভোগতে যিবিলাক মানুহ সদায় আকুল হৈ থাকে, সদায় ব্যগ্ৰ হৈ থাকে, সদায় আসক্তি হৈ থাকে, শিশুবোৰ একো কালে নুগুচয় ভয়, তেওঁলোকৰ মনৰ পৰা কেতিয়াও ভয় আঁতৰ নহয়, চাওৱে কৃষ্ণ পদাম বুজে সেৱা নকৰয়। যেতিয়ালৈকে আমি ঈশ্বৰৰ চৰণত সেৱা ভক্তি নকৰিম তেতিয়ালৈকে আমি এই মায়াময় সংসাৰৰ পৰা আমি ভয়ৰ পৰা মুক্ত হ'ব নোৱাৰিম। কৃষ্ণ পদ সেৱা দেখে হৰে ভৱ দুখ আকেশে বুলিয় ৰাজা আত্যন্তিক সুখ, যে আমি কৃষ্ণৰ চৰণত যেতিয়া পুৱা গধূলি সদায় সেৱা ভক্তি কৰিম
তেতিয়া হলে আমাৰ জীৱনলৈ আত্যন্তিক সুখ নামি আহিব, সুখৰো সুখ, অতি সুখ, ধনীৰো ধনী, পৰম ধনী, আনন্দৰো আনন্দ, পৰম আনন্দ, সুখৰো সুখ, পৰম সুখ, আৰু মানে ধন সকলো দিশতে সম্পদৰ সম্পদ, পৰম সম্পদৰ আমি অধিকাৰী হ'ব পাৰিম। মাত্ৰ আমি ঈশ্বৰ ভক্তি কৰিবৰ কাৰণে আমি আগবাঢ়ি আহিব লাগিব, আমাৰ পৰিয়ালবৰ্গক আমি ঈশ্বৰ ভক্তিৰ শিক্ষা দিব লাগিব। গতিকে আমাৰ প্ৰত্যেকখন ঘৰতে আমাৰ অকণমান হ'লেও ঈশ্বৰ সেৱা কৰাৰ ঠাই থাকিব লাগে, গুৰুগৃহ বুলি কোৱা হয়। যে আমাৰ মাধৱদেৱে কৈছে, হৰি পদ সেৱা নকৰে নিমিত্তে মায়াই বান্ধি ফুৰাওৱে, তাৱত মায়াক নকৰে ৰহিত শৰণ নলৈ যায়। হৰি গুণ নাম শ্ৰৱণ কীৰ্তন ভজিও হৰি চৰণ, মনুষ্য হুই বাৰ এহি মানে মাত্ৰ জানা নিজ প্ৰয়োজন। আমি যে মানুহ নামৰ উপাধি পালোঁ, গতিকে আমাৰ প্ৰয়োজনীয় প্ৰথম কৰ্মটো হৈছে ঈশ্বৰ সেৱা, গুৰু সেৱা। আমি প্ৰত্যেকৰ ঘৰতে অকণমান গুৰুগৃহ থাকিব লাগে। কাৰোবাৰ ঘৰত যদি বেলেগকৈ নাই, অকণমান ঘৰৰ ভিতৰতে আছুতীয়াকৈ আৰ্বে দি হ'লেও মানে ঠগীখনতে গুণমালা বা কীৰ্তন ঘোষা এখন থৈ হ'লেও আমি ল'ৰা ছোৱালীকেইটাক লৈ পুৱা গধূলি উপাসনা কৰিব লাগে। আমাৰ বুঢ়াসকলে কয়, নাই মোমাই কণা মোমায়ে মোমাই, একেবাৰে নোহোৱাতকৈ অস্থায়ীভাৱে ভিতৰতে অকণমান হ'লেও সেৱা নিবেদন কৰিব লাগে। আৰু সেৱা কৰোঁতে ভগৱানক আপুনি ক'ব যে শইকীয়া বাপৰ দৰে, বৰা বাপৰ দৰে, বৰুৱা বাপৰ দৰে, হাজৰিকা বাপৰ দৰে মোৰো গুৰুগৃহ অকণমান বনোৱাৰ হেঁপাহ আছে, কিন্তু এইকেইটা অভাৱৰ কাৰণে মই পৰা নাই, প্ৰভু কৃপা কৰি তুমি মোক মনৰ বাঞ্ছাটো পূৰণ কৰিব। এইবুলি যদি আপুনি ঈশ্বৰক মনৰ কথাটো কয়, খুব কম সময়ৰ ভিতৰতে আপোনালোকে এটা সুন্দৰ গুৰুগৃহ বনাব পৰা সুবিধা ভগৱন্তই আপোনালোকক দিব। কিন্তু আপোনালোকে মানে মানুহৰ জন্ম পাই যাতে এই কৰ্মৰ পৰা আঁতৰি থাকিব লগা নহয়, আপোনালোকে ল'ৰা ছোৱালীক ৰাতিপুৱা গধূলি ঈশ্বৰ সেৱা কৰাৰ আদৰ্শ মানে আদৰ্শবিলাক দিব। যি পিতৃ মাতৃয়ে ল'ৰা ছোৱালী জন্মগ্ৰহণ কৰি জন্ম দি ভক্তি শিক্ষা নিদিয়ে, তেওঁলোক পিতৃ মাতৃৰ উপযুক্ততা নাই বুলি কৈছে ঋষভ প্ৰভুৱে কৈছে, তেওঁলোকৰ পিতৃ মাতৃৰ উপাধিৰ যোগ্যতা নাই। গতিকে এইখিনিৰ প্ৰতি আমি গুৰুত্ব দিব লাগিব।